ছাত্ৰ-ছাত্ৰীসকল, আমি আজি সংখ্যাৰ ধাৰণা 100 পৰা 999 লৈ এই তিনিটা অংক বিশিষ্ট সংখ্যাবোৰৰ স্থানীয় মান বিস্তৃত ৰূপত লিখা আৰু সংখ্যাবোৰৰ সৰু ডাঙৰ কেনেকৈ বাছি উলিয়াব পাৰি তাৰ বিষয়ে আমি আলোচনা কৰিম। তোমালোকে চাই যাবাচোন, ইতিমধ্যে মই এটা ক্লাছ কৰিছোঁ এই সংখ্যা ধাৰণাৰ ওপৰত। সেই পাঠটিৰ ভিডিঅ' লিংকটো এই পাঠটিৰ তলত দি দিম, তোমালোকে চাই ল'বা। আমি জানো যে তিনিটা অংক বিশিষ্ট সংখ্যাৰ আটাইতকৈ সৰু সংখ্যাটো হ'ল 100 আৰু আটাইতকৈ ডাঙৰ সংখ্যাটো কিমান 999, হয়নে? তিনিটা ন ওলোৱাৰ লগে লগে আটাইতকৈ ডাঙৰ সংখ্যা হৈ যায় যি তিনিটা অংক বিশিষ্ট, তিনিটা ন, বুজি পাইছানে? এই সংখ্যাবোৰৰ স্থানীয় মান কেনেকৈ উলিয়াই তোমালোকে চাই যাবাচোন। আমি ধৰি লৈছোঁ তিনিটা অংক থকা যিকোনো এটা সংখ্যা ল'লোঁ, 2, 3, 7, হয়নে? 237, এইটো কেনেকৈ পঢ়ে আৰু লিখে মই তাৰ বিষয়ে আগতে কৈছোঁৱে। এতিয়া আমি ইয়াৰ স্থানীয় মান লিখিব লাগে। এই প্ৰতিটো অংকই কেইটা অংক আছে? 1, 2, 3 অংক। এই তিনিটা অংকৰ স্থানীয় মান কেনেকৈ উলিয়াই? প্ৰথমতে আমি জানো যে একেবাৰে সোঁফালৰ অংকটোক কি বুলি কয়? এককৰ ঘৰৰ অংক বুলি কয়, হয়নে? তাৰ ঠিক বাওঁফালৰ অংকটোক কয় দহক, হয়নে? আৰু একেবাৰে একদম বাওঁফালৰ অৰ্থাৎ 1, 2, 3 নম্বৰ, সোঁফালৰ পৰা 3 নম্বৰটোক কয় শতক। এই কথাটো তোমালোকে মনত ৰাখিবা, একক, দহক আৰু শতক ইহঁতৰ স্থান। আৰু স্থানীয় মান কেনেকৈ উলিয়াই? একক মানে 1, দহক মানে 10, শতক মানে 100 বা 100, হয়নে? এককৰ স্থানতকৈ দহকৰ স্থানৰ অংকবোৰ 10 গুণ ডাঙৰ। 1, 10টা লগ লাগিলে 10 হয়, ঠিক তেনেকৈ 10, 10টা লগ লাগিলে 100 হয়। গতিকে 100 10তকৈ 10 গুণ ডাঙৰ, বুজি পাইছানে? যিমানে বাওঁফালে আহিব সংখ্যা এটাৰ অংকবোৰ, অংকটোৰ স্থানীয় মানটো সিমানে বাঢ়ি যায়। কেনেকৈ উলিয়াই? আমাক যদি সোধে 7ৰ স্থানীয় মান কিমান, কেনেকৈ উলিয়াম আমি? 7ৰ স্থানীয় মান উলিয়াব লাগিলে 7 পূৰণ, ই এককৰ ঘৰত আছে গতিকে ইয়াক আমি 1 দি পূৰণ কৰিম। 7 এগুণ 7 হৈ যাব, ইয়াৰ স্থানীয় মান হ'ব 7, বুজি পাইছানে? 7ৰ স্থানীয় মান কিমান? 7। ঠিক তেনেকৈ আমি যদি এই 3টোৰ স্থানীয় মান উলিয়াব লাগে, 3টো কিহেদি পূৰণ কৰিম? 3 পূৰণ, 3টো কিহৰ স্থানত আছে? দহকৰ স্থানত, একক, দহক, দহকৰ, দহক মানে 10, 10 দি পূৰণ কৰিম। গতিকে ইয়াৰ স্থানীয় মান হ'ব 3 10 গুণ 30, বুজি পাইছানে? 3টোৰ স্থানীয় মান 30, ইয়াতে তাৰ নিজা মান 3 কিন্তু তাৰ স্থানীয় মান 30, কাৰণ ই দহকৰ স্থানত আছে। ঠিক তেনেকৈ 2 স্থানীয় মান কিমান হ'ব? 2টোক আমি কিহেদি পূৰণ কৰিম? 2টো আছে আমাৰ শতকৰ স্থানত, একক, দহক, শতক, হয়নে? একক, দহক, শতক, শতকৰ স্থানত থাকিলে তাক আমি 100 দি পূৰণ কৰিব লাগিব। 100 দি পূৰণ, 2 পূৰণ 100 200, বুজি পাইছানে? আমি এনেকৈ স্থানীয় মান উলিয়াব পাৰোঁ। এই 237ত 2ৰ স্থানীয় মান কিমান? 200, 3ৰ স্থানীয় মান কিমান? 30, আৰু 7ৰ স্থানীয় মান মাত্ৰ 7, বুজি পাইছা? এককৰ সংখ্যাটো 1 দি পূৰণ কৰিলে তাৰ স্থানীয় মান ওলাব, দহকৰ সংখ্যাটো 10 দি পূৰণ কৰিলে তাৰ স্থানীয় মান ওলাব, আৰু শতকৰ অংশটো আমি 100 দি পূৰণ কৰিলে তাৰ স্থানীয় মান ওলায়। আৰু বিস্তৃত ৰূপ আমি 237, ইয়াক আমি যদি বিস্তৃত ৰূপত লিখিব লাগে বা বহলাই লিখিব লাগে, এই যিটো স্থানীয় মান পাইছিলোঁ সেইটো এফালৰ পৰা শতক, যে শতক, তাৰপিছত দহক, তাৰপিছত একক, ঠিক তেনেকৈ যিকেইটা সংখ্যা আছে 2ৰ স্থানীয় মান কিমান? 200 আমি পাইছোঁ, যোগ 3ৰ স্থানীয় মান 30 আৰু একক 7ৰ স্থানীয় মান 7, হয়নে? এই বস্তুটোকে বহলাই লিখা বুলি কয় বা বিস্তৃত ৰূপত লিখা বুলি কয়। তাৰ স্থানীয় মানকেইটা যোগ কৰি দিলে হয়। আৰু এটা কথা মনত ৰাখিব লাগিব যে শূন্য, শূন্য যদি যিকোনো স্থানত হওক, এনেকৈ যদি তোমাৰ কয় কি শূন্য স্থানীয় মান কিমান, শূন্যৰ স্থানীয় মান সদায় 0, ই দহকৰ স্থানত থাকক বা এনেকৈ যদি 2, 5, 0টো যদি এককৰ স্থানতো থাকক বা দহকৰ স্থানত থাকক বা শতকৰ স্থানতো থাকিব নোৱাৰে যিহেতু এইফালে সংখ্যা নাই, বুজি পাইছেনে? তোমাৰ যি স্থানতে নাথাকক শূন্যৰ স্থানীয় মান সদায় 0। এই কথাটো মনত ৰাখিবা, যদি স্থানীয় মান 0 হ'লে, মই ইয়াত দুটামান তোমালোকক উদাহৰণ দিম, তোমালোকে চাই যাবা।
ছাত্ৰ-ছাত্ৰীসকল চাবাচোন মই কেইটামান উদাহৰণ লৈছোঁ ইয়াতে ক আমাক দিছে যে খেৰ দিয়া অংকটো স্থানীয় মান লিখা ইয়াৰ স্থানীয় মান ইয়াতে খেৰ দিয়া আছে মাজত হয়নে একক দশক এই দুইটো স্থানীয় মান আমাৰ লিখিব লাগে দুই স্থানীয় মান কিমান হ'ব আমি ইয়াৰ দুই স্থানীয় মান যিকোনো সংখ্যাৰ নিজৰ এটা মান থাকে দুৰ নিজা মান দুয়ে হ'ব কিন্তু স্থানীয় মান তিনিৰ নিজা মান তিনিয়ে হয় এক দুই তিনি হয়নে দুইৰ নিজা মান এক দুই এনেকৈ ক'লে আমি বুজি পাওঁ কিন্তু দুইৰ স্থানীয় মান ইয়াতে যদিও ইয়াতে দুই আছে ই কিমানৰ স্থানত আছে তুমি চাব লাগিব এনেকৈ মাতি চাবা একক দশক দশকৰ স্থানত আছে গতিকে দশক হ'লে আমি দহেদি পূৰণ কৰিম সমান কিমান পাম দুই দহ গুণ বিশ ইয়াৰ স্থানীয় মান বিশ উত্তৰ হ'ব বিশ দুইৰ স্থানীয় মান বিশ মই কৈছিলোঁ ইয়াতে আছে শূন্য স্থানীয় মান উলিয়াব যে শূন্য স্থানীয় মান সদায় শূন্য শূন্যত তোমাৰ যিটো ঘৰতে নাথাকক যিটো স্থানতে নাথাকক তোমাৰ শূন্য স্থানীয় মান সদায় শূন্য আৰু সাত সাতটোৰ এই গোটেই সংখ্যাটোৰ সাতৰ স্থানীয় মান লাগে আমি সাতৰ স্থানীয় মান সাতত কিহেদি পূৰণ কৰিম চোৱাচোন একক দশক শতক শতক হ'লে কিহেৰে পূৰণ কৰে এশ দি পূৰণ কৰিব লাগিব সাত পূৰণ এশ সাতশ হয়নে ইয়াৰ স্থানীয় মান হ'ব সাতশ সাতৰ স্থানীয় মান সাতশ হ'ব এতিয়া চোৱাচোন এই চাৰিটো স্থানীয় মান লাগে এইটো সংখ্যাত এইটো সংখ্যাত চাৰিটো কিহৰ স্থানত আছে একক দশক শতক এককতে আছে গতিকে এককত থাকিলে কিহেদি পূৰণ কৰে একেদি পূৰণ কৰে চাৰি এগুণ চাৰি ইয়াৰ স্থানীয় মান চাৰি ঠিক তেনেকৈ আমি এতিয়া তোমালোকে চাই যাবা আমি স্থানীয় মান উলিয়াব পৰা হ'লোঁ আমি এতিয়া বিস্তৃত ৰূপত লিখিব জানিছোঁ বিস্তৃত ৰূপত লিখা মই দুটা উদাহৰণ দিছোঁ তোমালোকে চাই যাচোন ছাত্ৰ ছাত্ৰীসকল চাবাচোন আমি কেনেকৈ বিস্তৃত ৰূপত লিখিব পাৰোঁ বা বহলাই লিখিব পাৰোঁ আমি কি কৰিম প্ৰথমতে একক দহক শতক শতকৰ এইটো স্থানত তিনি তিনি স্থানীয় মান কিমান তিনি পূৰণ শতকত আছে তিনিশ হয়নে তিনিশটো এনেকৈ পোনে পোনে আমি এনেকৈ লিখি দিম যোগ এইটো আছে দহক চাৰিটো আছে দহকৰ স্থানত একক দহক দহক হ'লে কিহেদি পূৰণ কৰ দহেদি পূৰণ কৰে চাৰি দহ চাৰি দহ গুণ চল্লিছ যোগ একক স্থানতটো আমি একেদি পূৰণ কৰিম ছয় এগুণ ছয় এইটোৱে হ'ল বিস্তৃত ৰূপ ঠিক তেনেকৈ ইয়াতে শতকৰ স্থানত থকাটো দুই পূৰণ এশ দুইশ যোগ শূন্যৰ স্থানীয় মান সদায় শূন্য গতিকে ইয়াত শূন্য বুলি লিখিব পৰা ইচ্ছা কৰিলে নিলিখিলেও কথা নাই যোগ আঠ পূৰণ একক স্থানত যিহেতু আঠটো আছে আঠ এগুণ আঠ একেদি পূৰণ কৰিম একক স্থানৰ অংকটো বুজি পাইছেনে ইয়াতে শতকৰ স্থানত একক দহক শতকৰ স্থানত থকাটো এশ দি পূৰণ কৰা পাঁচ পূৰণ এশ পাঁচশ হয়নে যোগ এইটো পাঁচ একক দহকত আছে এইটো পাঁচত কিহেদি পূৰণ কৰিম দহেদি পূৰণ কৰিম পাঁচ পূৰণ দহ পঞ্চাছ হ'ব যোগ এইটো শূন্যটোক একেদি পূৰণ কৰিলে শূন্য এগুণ শূন্য শূন্যটো লিখিব পাৰোঁ আনকি আমি এইটো যদি নিলিখো নহয় তেতিয়াও শুদ্ধ ইয়াৰো এইটো শূন্যটো ইচ্ছা কৰিলে আমি নিলিখিবও পাৰোঁ দুইশ যোগ আঠ বুলি লিখিলেও তোমাৰ উত্তৰটো শুদ্ধ হ'ব গতিকে এতিয়া বুজি পাইছা নহয় এতিয়া মই তোমালোকক বুজাম কেনেকৈ তিনিটা অংক বিশিষ্ট সংখ্যাৰ সৰু ডাঙৰ আমি বাছিব পাৰোঁ ছাত্ৰ ছাত্ৰীসকল চাবাচোন মই কেইটামান উদাহৰণ লৈছোঁ ডাঙৰ সংখ্যাটো খেৰ দিয়া ডাঙৰ সংখ্যাটোত খেৰ দিয়ে ইয়াৰে কোনটো ডাঙৰ কোনটো সৰু কেনেকৈ উলিয়াই প্ৰথম নিয়ম হ'ল তোমাৰ তুমি কেইটা অংক বিশিষ্ট সংখ্যা চোৱা ইয়াতে আছে এটা দুটা তিনিটা ইয়াত এই সংখ্যাটোত কেইটা অংক আছে এটা দুটা তিনিটা আৰু এই অংকটোত কেইটা আছে এটা দুটা গতিকে ইয়াতে দুটা আছে ইয়াতে তিনিটা অংক আছে ই অট'মেটিক তোমাৰ ডাঙৰ হৈ যাব বুজি পাইছানে যেতিয়া অংক প্ৰথম আমি চাম কেইটা অংক আছে যদি ইয়াতে দুটা আছে ইয়াতে তিনিটা আছে ই ডাঙৰ হৈ যাব বুজি পাইছানে দুটাতকৈ তিনিটা যিহেতু অংক বেছি দুটা থাকিলে তিনিটা থকাতকৈ সদায় সৰু হ'বই বুজি পাইছানে সেইটো এটা নিয়ম দুই নম্বৰ নিয়ম তুমি চাব লাগিব একক দহক শতক যে আছিল তুমি শতকৰ অংকটো প্ৰথম চাব লাগিব তোমাৰ নেক্সট কাম হ'ল শতকৰ অংকটো শতকৰ অংকটো চোৱাচোন ইয়াতে আছে সাত ইয়াতে আছে চাৰি আমি গমেই পাই গ'লোঁ আৰু বেলেগ চাবলগীয়া নাই তুমি যদি শতকৰ অংকটো চাই কিনে আমি গম পাই গৈছোঁ যে ই ডাঙৰ এই অংকটো ডাঙৰ হ'ব কাৰণ কি শতকৰ অংকটো ইফালৰ এইবিলাক পিছৰবিলাক চাবলগীয়া নাই যদি শতকৰ অংকটোতে গম পাই যাওঁ তেনেহ'লে শতকৰ অংকটো যিহেতু ইয়াৰে ডাঙৰ ই ডাঙৰ হৈ গ'ল বুজি পাইছেনে নেক্সট এটা উদাহৰণ চোৱাচোন ইয়াতে শতকত আছে ছয় ইয়াতেও ছয় আছে তেতিয়া আমি কি কৰিম যদি শতকৰ অংকটোত গম পোৱা নাই কোন ডাঙৰ তেতিয়া আমি দহকৰ অংকটো চাম
Kotoko nuarile dohoko rong petu sapa dohoko cua yate se tini yate se sari cua dohoko rong petu soal lego lego gompoi golo je ifalot tu yate tini yase yate sari yase goti ke i dangor rogo uji bese ne etu ke hi dangor rogo aru kiti apa ki hoi cua sum yate yase potong ami kotok e sam tar biso dohok tar biso tekok sam ake kotok cua kotokot yate yaitu cinta angko ase yaitu cinta angko ase. Ami gompuan ay. Potom niom mote gompuan ay. Dutia yaitu hotok saisu gompuan ay eke ase. Tapi so dohok sam yaitu dohok dui yaitu dohokot dui. Tetio gompuan ay. Tetia he tumi eko korong kotu sapa ligu eke pada hufalat yaitu ase pas yaitu ase hat. Idangor ibul. Karena ki yaitu hat tu ase yaitu pas tu ase eko kot. Ikan ne idangor. Ia kami herdi dui. Eneka ami. Muji besen ay. Eneka ami. সংখ্যাটা তিনিটা অংক বিশিষ্ট সংখ্যাৰ ক্ষেত্ৰত আমি ডাঙৰ সৰু চাব পাৰো প্ৰথম নিয়ম তোমালোকে গম পাইছা আমি অংক গিতা গণিছাম যদি অংক সমান আছে তেনেহলে শতকৰ চাম তাৰ পিছত দহকৰ তাৰ পিছতে এককৰ এনেকে চাই আমি সংখ্যাটো সৰু ডাঙৰ বাছিব পাৰো এখিনি কৈ আজিৰ পাঠটো মই ইয়াতে সামৰিলোঁ তোমালোকে মোৰ আন আন ভিডিঅবোৰ চাই থাকিবা ইয়াৰ কাৰণে লগতে চেনেলটো শ্বেয়াৰ কৰিবা